নমস্কার, স্বাগতম জানাইছো। গুৱাহাটী পৌর নিগমৰ নিৰ্বাচনৰ ভোট গণনা চলি আছে। মনিৰাম দেৱান ট্ৰেড চেণ্টাৰত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত পুৱাৰে পৰা আৰম্ভ হৈছে ভোটদান, ভোট গণনা প্ৰক্ৰিয়া। আৰু যি ভোট গণনা প্ৰক্ৰিয়া সেয়া চলি আছে, তাৰ মাজতে ছটা কক্ষত ভোট গণনা হৈছে। ইতিমধ্যে মনিৰাম দেৱান ট্ৰেড চেণ্টাৰত দেখা গৈছে যিসকল প্ৰাৰ্থী আছিল প্ৰতিগৰাকী প্ৰাৰ্থীয়ে ভিৰ কৰিছে তাত। উল্লেখযোগ্য যে এইবাৰ গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ভোটদানৰ হাৰ আছিল অতি নিৰাশাজনক। ভোটদানৰ হাৰ আছিল মাত্ৰ 12.80%। পৌৰ নিগমৰ নিৰ্বাচনত আশা কৰাতকৈ বহু কম পৰিমাণে ভোটদান কৰিলে মহানগৰবাসীয়ে। আৰু আজি ভাগ্য নিৰ্ণয় হ'ব 57টা ৱাৰ্ডৰ 197গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য। তেওঁলোকৰ EVMত বন্দী হৈ আছে, তেওঁলোকৰ ভাগ্য আজি নিৰ্ণয় হ'ব। ইতিমধ্যে 3টা ৱাৰ্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে BJP জয় হৈছে। BJPৰ অগপক 7খন আসনেই দিছিলে ষাঠিটাৰ, ইয়াৰে 53খনত BJP নিজে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছিল, 3খনত ইতিমধ্যে জয়যুক্ত হৈছে। অৰ্থাৎ 50খনৰ ভাগ্য নিৰ্ণয় হ'বলৈ বাকী আছে BJPৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত। আনহাতে আম আদমি পাৰ্টীয়ে 38খনত প্ৰাৰ্থী দিছিল, অজাপয় অসম জাতীয় পৰিষদে দিছিল 25খনৰ প্ৰাৰ্থী, কংগ্ৰেছেও প্ৰাৰ্থিত্ব আগবঢ়াইছে 54খনত। আৰু এইধৰণে প্ৰথমে পোষ্টেল বেলট খোলা হৈছে আৰু এতিয়া EVMত ভোট গণনা অব্যাহত আছে। কিছুমান পিছতে আমি পোনে পোনে আপোনালোকক মনিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ সেই পৰিৱেশৰ মাজলৈ লৈ যাওঁ। তাত সাংবাদিক আমাৰ উপস্থিত আছে, জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ আছে। কিছুমান পিছতে আমি মৌচুমী শৰ্মা বৰুৱাৰ সৈতে সংযুক্ত হ'ম, ষ্টুডিঅ'ত কিছু আমি আলোচনা কৰিম। বিশিষ্ট অতিথিসকল আমাৰ সৈতে আছে। আৰু 3টা ৱাৰ্ডত ইতিমধ্যে জনাইছোঁ, 3টা ৱাৰ্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে যি BJPৰ প্ৰাৰ্থী তেওঁলোক জয়ী হৈছে। ভোট গণনা চলি আছে, কাউণ্টিং চলি আছে। 50% যি আসন এইবাৰ 50% আসন মহিলাৰ বাবে সংৰক্ষিত আছিল এইবেলি নিৰ্বাচনত। আৰু এই নিৰ্বাচনত আচলতে ভোটদানৰ হাৰ যথেষ্ট কম হোৱাটোৱে কি সূচাইছে এই কথাখিনি আমি পাতিম। যিহেতু ভোটদানৰ হাৰ যথেষ্ট কম হৈছিল আৰু ফলাফল আমি হয়তো বহু বেছি অপেক্ষা কৰিব নালাগে, যিহেতু পৌৰ নিগমৰ নিৰ্বাচনৰ ফলাফল হয়তো আমি 1-2 ঘণ্টাৰ ভিতৰত হয়তো আমি গম পাই যাম কোন ৱাৰ্ডত কোনে শেষ হাঁহি মাৰিবলৈ, কোন প্ৰাৰ্থী জয় হ'বলৈ সক্ষম হৈছে। তাৰ বাবে আমাৰ কিছু অপেক্ষা থাকিব। কিন্তু এই মুহূৰ্তত ভোট গণনা চলি আছে, 8 বজাৰে পৰা EVMত যি ভোট গণনা পৰ্ব সেয়া আৰম্ভ হৈ গৈছে মনিৰাম দেৱান ট্ৰেড চেণ্টাৰত। আৰু যথেষ্ট কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত আমি পোনপটীয়াকৈ আপোনালোকক লৈ যাম সেই পৰিৱেশৰ মাজলৈ। কিমান দূৰ আগবাঢ়িছে আচলতে গণনাৰ শেহতীয়া যিখিনি ট্ৰেণ্ড বা শেহতীয়া যিখিনি খবৰ সেইখিনি আমি জনাম। কিন্তু ষ্টুডিঅ'ত কিছু আলোচনা কৰিবলৈ বিচাৰিম। সংযুক্ত হৈছে আমাৰ সৈতে এই মুহূৰ্তত 2গৰাকী নতুন অতিথি। প্ৰথমে স্বাগতম জনাইছোঁ বিশিষ্ট সাংবাদিক নৱ ঠাকুৰী আমাৰ সৈতে আছে, স্বাগতম জনাইছোঁ আপোনাক। লগতে আম আদমি পাৰ্টীৰ জইণ্ট কোৰ্ডিনেটৰ আমাৰ সৈতে আছে ৰাজীৱ শইকীয়া, আপোনাকো স্বাগতম জনাইছোঁ। আৰু লগতে আমাৰ সৈতে অনুষ্ঠানত আছে আমাৰ News18 অসম নৰ্থ ইষ্টৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীলয় ভট্টাচাৰ্যী। এই মুহূৰ্তত মই প্ৰথমে নৱ ঠাকুৰী আপোনাক সুধিবলৈ বিচাৰিম। গুৱাহাটীখনত মই এই আপুনি আৰম্ভ কৰা প্ৰশ্নটো আৰম্ভ কৰাৰ আগতে প্ৰথম এটা কথা দি কৈ লওঁ যে আমাৰ মোৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই এইমাত্ৰ যি খবৰ দিছে সেইটো হ'ল প্ৰথম ব্ৰেকিং বুলি ক'ব পাৰি। আৰু ইয়াৰ যদিও এতিয়ালৈকে মানে আমি একেবাৰে কনফাৰ্ম কৰি দিব পৰা নাই, কিন্তু BJPৰ সেই 3টা আসনটো জয়লাভ কৰিছিলে, আনকণ্টেষ্টেড জয়লাভ কৰিছিলে। প্ৰথমটো জয় আজি হয়তো বেলটত প্ৰথমটো জয় এই মুহূৰ্তত ক'ব পৰা যায় যে BJPৰ 31 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থী ৰত্না সিং। ৰত্না সিঙৰ জয় প্ৰায় কনফাৰ্ম হৈছে, 4006টা ভোটত জয়লাভ কৰিছে ৰত্না সিঙে। ৰত্না সিং ডাঙৰীয়ে এইবাৰ খুব জোৰদাৰ তেখেতে প্ৰচাৰ কৰিছিল আছিলে, খুব হাই কেম্পেইনিং কৰিছিলে। আৰু তেখেত কিন্তু এগৰাকী মেয়ৰ পদৰো তেখেত দাবীদাৰ। আৰু তেখেত ৰত্না সিং ডাঙৰীয়ে এতিয়া 4006 ভোটত জয়লাভ কৰিছে, এয়া প্ৰাৰম্ভিক খবৰ ভোটদান কেন্দ্ৰ মতগণনা কেন্দ্ৰৰ পৰা আহিছে, মৰিগাঁও ট্ৰেড চেণ্টাৰৰ পৰা আহিছে। আৰু BJPৰ এয়া জয় যি যাত্ৰাৰ এয়া প্ৰথম জয় বুলি ক'ব পাৰি। নিশ্চয়কৈ সেই প্ৰথম খবৰটো আমি জনালোঁ। আমি নৱ ঠাকুৰী আপোনাৰ ওচৰলৈ আহিছোঁ, কি ধৰণে চাইছে এইবাৰ নিৰ্বাচন, আপুনি কিবা ব্যতিক্ৰম দেখিছেনে? ভোটদানৰ হাৰ যথেষ্ট কম আছিল, 52% আছিল, 52.8%। কেনেকুৱা কি চাইছে? মহাভাৱ ব্যতিক্ৰম যেনেকৈ নাই, নহানগৰে বা নহয় এনেও কমকৈ ভোট দিয়ে, কিন্তু আচৰিত ধৰণে পাৰ্লিয়ামেণ্টাৰী বা এছেম্বলি ইলেকশ্যন কিবাৰ ভোটটো কম হৈছে। গতিকে বিভিন্ন দলে বিভিন্ন ব্যাখ্যা দাঙৰিছে। দ্বিতীয়তে BJPৰ দলে আপ্ৰাণ চেষ্টা কৰিছে, যদি দলে শাসন হৈছে তেওঁলোকে একেবাৰে চেণ্ট্ৰেল মিনিষ্টাৰৰ পৰা ফৰ্মাৰ চিফ মিনিষ্টাৰ মন্ত্ৰী MLA অকণমান ৰৈছোঁ। এই মুহূৰ্তত এক ব্ৰেকিং নিউজ, গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ যি 31 নম্বৰ ৱাৰ্ডৰ BJPৰ ৰত্না সিঙৰ জয়লাভ, ৰত্না সিঙে জয়লাভ কৰিছে 4006টা ভোটত কনফাৰ্ম হৈছে এই মুহূৰ্তত, 4006টা ভোটত তেওঁ জয়লাভ কৰিছে। প্ৰথমটো খবৰ
31 নম্বৰ ৱাৰ্ড বিজেপিৰ দখলত এতিয়ালৈকে 4টা ৱাৰ্ড, 3টা ৱাৰ্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হৈছে। প্ৰথমটো খবৰ আহিছে ৰত্না সিঙৰ জয় হিচাপে 31 নম্বৰ ৱাৰ্ডত, গুৱাহাটী পৌৰ নিগমৰ 31 নম্বৰ ৱাৰ্ডৰ ফলাফল ওলাইছে। ৰত্না সিং যথেষ্ট ভোকেল আছিল, ভাৰতীয় জনতা পাৰ্টীৰ স্পোকছপাৰ্চন হিচাপে আমি যেতিয়া দেখিছোঁ যথেষ্ট তেওঁ সহজৰে কথাবোৰ উত্থাপন কৰে, কেম্পেইনিঙতো তেওঁৰ সেই ৰূপটো দেখা গৈছিল, খুব আগভাগ লৈছিল। আৰু বিভিন্ন ঠাইত আচলতে এই এটা অভিযোগ আছিল যে প্ৰাৰ্থীসকলক ভালদৰে চিনি ভোটাৰে নাপালে, এই ধৰণৰ এটা কথা বতৰা এটা চৰ্চা হৈছিল, নোহোৱা নহয়। তাৰ মাজত ৰত্না সিঙে যথেষ্ট কেম্পেইনিং কৰিছিল, আগভাগ লৈছিল, আৰু তেওঁৰ জয়ৰ খবৰটো এই মুহূৰ্তত আমি দৰ্শকক জনাম। কনফাৰ্ম হৈছে প্ৰথমটো ফলাফল ওলাইছে 31 নম্বৰ ৱাৰ্ড হিচাপে নৱঠাকৰীয়া। বিজেপিৰ এই জয়যাত্ৰা অব্যাহত থাকিব তেনেকৈ অনুমান কৰিব পাৰি, কাৰণ যেতিয়া ভোটিং পেটাৰ্ণটো কম হয় তেতিয়া গম পোৱা যে মানুহবিলাকে হয়তো বিচৰা নাই, সলনি হোৱাটো বিচৰা নাই, চিধা অৱস্থা বাহাল থকাৰ কথা ভাবিছে, আৰু নতুবা তেওঁলোকৰ কোনো আগ্ৰহ নাই, বা বিৰোধী পক্ষই মানুহখিনিক ইনস্পায়াৰ কৰিব পাৰে মানে যে আপোনালোকে ভোটটো দি চেঞ্জ কৰক, চেঞ্জ যিটো যিটো চৰকাৰ বা প্ৰশাসনটো আছে, সেইটো বিজেপি আপ্ৰাণ চেষ্টা কৰে, তাত ভিজিবল তেওঁলোকে এটা এটমছফিয়াৰ ক্ৰিয়েট কৰিছে। তাৰ বিপৰীতে কংগ্ৰেছ একেবাৰে নিৰাসক্ত, কংগ্ৰেছৰ ডাঙৰ সমস্যা ৰিপুণ বৰাও ঠিক এই নিৰ্বাচনৰ আগে আগে দল এৰিলে, তেওঁ বহুতখিনি ক্ষতি কৰি থৈ গ'ল, আৰু দলৰ মাজৰ আভ্যন্তৰীণ কণ্ডল। আম আদমী পাৰ্টীয়ে কিছু চেষ্টা কৰিছে, RTC দিল্লীৰ পালে কি লেজিছলেটৰ তেওঁলোকে আনিছে, তেওঁলোকে চেষ্টা কৰিছে, আম আদমী এটা নতুন এটা ৱেবৰ তেওঁলোকে সৃষ্টি কৰাৰ কাৰণে প্ৰচেষ্টা চলাইছে, মই কিছু পৰিমাণে হয়তো সফল হ'বও পাৰে, এটলিষ্ট ভোট শ্বেয়াৰ তেওঁলোকৰ বাঢ়িব পাৰে। বাকী ৰাইজৰ দল তেওঁলোকে সদস্য তেওঁলোকে কোনো নিদিলে, জাতীয় পৰিষদে চেষ্টা কৰিছে, কিন্তু জাতীয় পৰিষদ ক'ৰবাতো তেওঁলোকৰ ঘাটি থাকি গ'ল, তেওঁলোকৰ ভিজিবিলিটি যথেষ্ট কম, আৰু AIDF ইয়াতো নাছিলে, গতিকে সেইফালৰ পৰা বিজেপি ভাৰ্চেছ অল পাৰ্টিজ সেইটোৱে হ'লগৈ। আৰু মই ভাবোঁ বিজেপি সেইটোৱে হ'ব লাগে, আমাৰ যিটো অভিজ্ঞতাই সেইটোৱে কয়। যদি কিন্তু কংগ্ৰেছৰ বহুতে কৈছে নহয় যিখিনি ভোট দিছে আমাকে দিছে, বিজেপিৰ বিৰুদ্ধে আমাক ভোট দিছে, এই ধৰণৰ তেওঁলোকে কৈছে, লেট ইট বি, মানে মই ভাবোঁ ৰিজাল্টটো আহক, আৰু এই ট্ৰেণ্ডটো কিন্তু সেই আৰম্ভ হৈছে তেনেকুৱা ট্ৰেণ্ড। গীতাশ্ৰী, এইখিনিতে মই আকৌ এটা ব্ৰেকিং দিব বিচাৰিম, এইবাৰ এক নম্বৰ ৱাৰ্ডত এইবাৰ কিন্তু অকণমান খেলি মেলি এটা আশা কৰা হৈছিলে, যিহেতু তাত কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থীক তাত টিকট দিয়া নাছিল, তেখেতে কিন্তু কৈছিলে যে তেখেতে হয়তো অজাপৰ পৰা তেখেতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে, আৰু অজাপৰ কেণ্ডিডেট এক নম্বৰ ৱাৰ্ডৰ হুকুম চান আলী বক্সি জয় প্ৰায় নিশ্চিত হৈছে। প্ৰথমগৰাকী কেণ্ডিডেট অজাপৰ হুকুম চান আলী, তেখেত জয়টো প্ৰায় নিশ্চিত হৈছে। আমাৰ হয়তো বলেনক আমি তাত পাম, বলেন আছে কিজানি, গীতাশ্ৰী যদি আমি বলেন আপোনাৰ ওচৰলৈ আহিছো, এক নম্বৰ ৱাৰ্ডৰ ফলাফল সম্পৰ্কে কিছু আমি তথ্য লাভ কৰিছো, বলেন। নিশ্চয়কৈ এই মুহূৰ্তত গুৱাহাটী পৌৰ নিগম নিৰ্বাচনৰ এই মুহূৰ্তত দুটাকৈ ৱাৰ্ডৰ ফলাফল ইতিমধ্যে প্ৰকাশ পাইছে, আৰু সেই ফলাফল প্ৰকাশ পোৱা দুয়োটা ৱাৰ্ড হৈছে 1 নম্বৰ আৰু 31 নম্বৰ ৱাৰ্ড। এই দুটাকৈ ৱাৰ্ডৰ ফলাফল ইতিমধ্যে প্ৰকাশ পাইছে, আৰু প্ৰকাশ পোৱা তথ্য অনুসৰি ক'ব পাৰি যে 1 নম্বৰ ৱাৰ্ডত AJPৰ যিগৰাকী প্ৰাৰ্থী হুকুম চান আলী ইতিমধ্যে জয়লাভ কৰিছে, আৰু তেখেতে কেইবা হাজাৰো ভোট লাভ কৰি তেখেতে জয়লাভ কৰা বুলি ইতিমধ্যে খবৰ আহিছে, আৰু সেই খবৰ আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিলোঁ। বাকী ঠিক একেদৰে দেখিব পোৱা গৈছে যে 31 নম্বৰ ৱাৰ্ডৰ ৰত্না সিং যিগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী আছিলে, সেইগৰাকী প্ৰাৰ্থী ইতিমধ্যে জয়লাভ কৰিছে। গতিকে ক'ব পাৰি যে এই মুহূৰ্তলৈকে দুটাকৈ ৱাৰ্ডৰ ফলাফল ইতিমধ্যে সম্পূৰ্ণকৈ প্ৰকাশ পাইছে, আৰু যিগৰাকী বিজেপিৰ ৰত্না সিং তেখেতে ইতিমধ্যে 4,003 ভোট লাভ কৰি তেখেতে জয়লাভ কৰিছে। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ফলাফল প্ৰায় ক'ব পাৰি যে মই উল্লেখ কৰিছিলোঁ যে 9:15 পৰা ট্ৰেণ্ডসমূহ প্ৰকাশ পাব, আৰু সেই ট্ৰেণ্ডসমূহৰ ক'ব পাৰি যে এজনৰ পিছত আনজনকৈ প্ৰাৰ্থীৰ ফলাফল প্ৰকাশ পৰি গৈ থাকিব। গতিকে ক'ব পাৰি স্বাভাৱিকতে এই মুহূৰ্তত ক'ব পাৰি যে আনুষ্ঠানিকভাৱে যদি এই মুহূৰ্তলৈকে ফলাফল প্ৰকাশ কৰিলেও বাকী যদি বা সংখ্যা আকাৰত ইতিমধ্যে হিচাপ কৰি ইতিমধ্যে প্ৰকাশ পাইছে, ৰত্না সিং যিগৰাকী 31 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থী জয়লাভ কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ, সেইগৰাকী প্ৰাৰ্থীৰ সৈতে উপস্থিত আছে, আৰু গতিকে তেখেতৰ পৰা জানিব বিচাৰিম এই মুহূৰ্তত। বাইদেউ প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নমস্কাৰ, থেংক ইউ ছ' মাছ, ধন্যবাদ। আৰু এতিয়া ৰাতিপুৱাটো লগ পাইছিলোঁ, কৈছিলোঁ আমি কৰ্ম কৰিছোঁ, কষ্ট কৰিছোঁ, ৰাইজে সঁহাৰি দিছে, আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাৰ YSSB মুখ্যমন্ত্ৰী, আমাৰ YSSB প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আমাৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া, আমাৰ MP কুইন বাইদেউ, সকলোৱে ইমান ভাল কাম কৰিছে, ৰাইজে সঁহাৰি দিছে, কানেকশ্যন এটা আনিছে, আমি কানেকশ্যনক ৰিচাৰ্জ কৰিলোঁ ৱাৰ্ড কাউঞ্চিলৰ হিচাপত খেলি, আৰু মোৰ বিশ্বাস আছিলে যে আমি পামে কিন্তু যেতিয়ালৈ লাষ্ট মমেণ্টত কাউণ্টিং নহ'ব, বেলেট বক্স এইটো EVMটো নুখুলিব তেতিয়ালৈ নকম, কাৰণ লাষ্ট ভগৱানে দাব চাব। আমি কৰ্ম কৰি ভগৱানৰ ওপৰত এৰিছিলোঁ আৰু ৰিজাল্টটো পাইছোঁ। এই ৰিজাল্ট কৰ্মৰ কাৰণে নেকি?
কর্মই কারণে আর কি লাগে, কর্ম করছো, হিমন্ত বিশ্ব শর্মা ডাঙরিয়া কর্ম করেছে, বিজেপি প্রত্যেক কার্যকর্তা কর্ম করেছে, নরেন্দ্র মোদী ডাঙরিয়া কর্ম করেছে, আমি এজ এ ওয়ার্ড কাউন্সিলর আজি 25 দিন আমি যে ওয়ার্ডত ঘুরিলো আমার কর্ম, কর্ম নকরিলে রিজাল্ট কেনে আহিব, যদি কর্ম নকরি মানুষে ভাবিব যে মই রিজাল্ট পাই জিকি যাম, ভুল কাম, প্রথম কর্ম করবই লাগিব। আজি মই নয় কৃষ্ণই গীতাত কইছিলে নয় জানো, কর্মানে ফালিকা মাদে বাস্তে রচনে, সেইবোৰ যে আমার শ্লোক দিছিলে সেইখিনি কিহর কারণে, যে ডু ইয়োর ডিউটি আর কর্মরা আপনার রিজাল্ট পাবই, সেইখিনি করার কারণে আজি আমি খুশি হয়েছো, রিজাল্ট পাইছো আর রেজাল্ট আপনার অধিক দায়বদ্ধ হল, গুয়াহাটি পৌর নিগমত অন্তর্ভুক্ত হওয়ার লগে অধিক দায়বদ্ধ হল, মহানগরবাসীর এটার গালি গালা শুনব লাগিব, মহানগরবাসীর সমস্যা সমাধান নহলে আপনার 10-12টা ফোন যাব, কি ধরনের আসলে সম্ভালিব? আপনি মহানগরবাসীক গালি গালজ করা কিয় কই দিলে? মৰম তেওঁলোকে আমাক মৰম দিয়ে, গালি গালজ নকৰে গুৱাহাটী ৰাইজে, আপোনালোক ভুল কথা কৈছে, গুৱাহাটী ৰাইজ ইমান এডুকেটেড, গুৱাহাটী রাইজ অসমৰ রাইজ ইমান এডুকেটেড, তেওঁলোকে জানে কোন পার্টিয়ে চেষ্টা করেছে, সেই চেষ্টা আর প্রচেষ্টা একটু সঁহারি জনাইছে, আর রত্না সিং একো নয়, বিজেপিয়ে মেইন বস্তু, পদুমফুল মেইন বস্তু, আর যেটা মই সোনাও প্রচারত কইছিল, ভোট দিম হাঁহি হাঁহি পদুমফুলর পাহি পাহি, সেইখিনি হয়েছে, রাইজে সঁহারি জনাইছে, আমার মুখ্যমন্ত্রী ডাঙরিয়া হিমন্ত বিশ্ব শর্মা ডাঙরিয়া ইমান কাম করেছে, বিধায়ক ডাঙরিয়া সিদ্ধার্থ ভট্টাচার্যে ইমান ডাঙর কাম করেছে, ধন্যবাদ জ্ঞাপন করেছো, বলেন আমি পরবর্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ আহিম। মৌসুমী শর্মা বৰুৱা সংযুক্ত হৈ আছে, মৌসুমী আপোনাৰ ওচৰলৈ আহিছো, কি খবৰ আছে শেহতীয়া? গীতাশ্রী, এই মুহূর্তত ব্রেকিং নিউজ হয়েছে যে যেহেতু 1 নম্বর ওয়ার্ড প্রথমে গণনা হয়েছিল আর 1 নম্বর ওয়ার্ডত এজেপির এগারী প্রার্থী হুকুম সান্দ আলী বক্সির জয়লাভ করেছে, আর এই বিষয়ে আমাকে জানাব যেহেতু দুলু আহমেদ আমার সঙ্গে আছে, দাদা প্রথম তো ভাল খবর, আপনার ওয়ার্ডত 1 নম্বর ওয়ার্ডত এজেপি প্রার্থী জয়লাভ করেছে, কি খবর? হয়, জাতীয়তাবাদ প্রতিষ্ঠা করার কারণে 1 নং ওয়ার্ডবাসী রাইজে জাতীয় পরিষদর প্রার্থী হুকুম সান্দ আলী বক্সিক কেবল জয়লাভ নয়, ভাল ব্যবধানত জয়লাভ করেছে। গণনা চলি আছে, এতিয়া আমি 1000 ভোটর লিড লৈছো, খবর 100-200 কমিব পারে, কিন্তু জয়লাভ করা নিশ্চিত হয়েছে। কেনেকুৱা ধৰণৰ আপোনালোকে আশা কৰিছিলে যে অসম জাতীয় পৰিষদৰ জয়? প্ৰথমেই কৈছিলোঁ যে 1 নং ৱাৰ্ডত আমি জয়লাভ কৰিমেই, আৰু লগত কংগ্ৰেছ দলে 400তকৈ কম ভোট পাব, কংগ্ৰেছ দলে 400তকৈ কম ভোটৰ ব্যৱধানতে আছে। আৰু যিহেতু গণনা চলি আছে, আৰু কিমান আশা আছে, আৰু কিমানটা ৱাৰ্ড দখল কৰিবলৈ আপোনালোকৰ আশা আছে? যেহেতু গণনা চলি আছে গীতাশ্রী, আমি এই মুহূর্তত আমি আর জানিব চেষ্টা করিম যে আর তেনেকুৱা আশা আছে নেকি বেলেগ ওয়ার্ডত তেনেকুৱা আশা আছে? এতিয়ালৈ হেৰি কৰিব পৰা নাই, এতিয়ালৈ চাওঁ, ভোট গণনা চলি আছে, এতিয়ালৈ দেখা যাওক কি হয়, কাউন্টিং চলি আছে। যেহেতু গীতাশ্রী ভোট গণনা চলি আছে, তেওঁলোকে আশাবাদী যে 1 নম্বর ওয়ার্ডত ইতিমধ্যে যেহেতু এজেপি প্রার্থী হুকুম সান্দ আলী বক্সিয়ে জয়লাভ করেছে, আর ভোট গণনা চলি আছে সময় দুলু আহমেদে কিছু সময় পূর্বে আসলে চ্যালেঞ্জও করেছিল যে কংগ্রেসের প্রার্থীগুলো কিমান ভোট পাব, 400 ভোটত সীমাবদ্ধ থাকবে, এই ধরনের কথাখিনি কৈছিল, তারপর যদি প্রতিক্রিয়া লোক পারে মৌসুমী। হয় গীতাশ্রী, যেহেতু গীতাশ্রী তেওঁ ইতিমধ্যে কৈছিলে 400 ভোটত কংগ্রেস পিছ পৰি আছে, আৰু তেওঁ ইতিমধ্যে কৈছিলে যে চ্যালেঞ্জ কৰিছিলে, তেওঁ সেই বক্তব্য প্ৰদান কৰি তেওঁ ইতিমধ্যে ভিতৰত প্ৰৱেশ কৰিছে, যিহেতু আমি পৰৱৰ্তী সময়ত তেওঁৰ পৰা সেই বক্তব্য ল'বলৈ চেষ্টা কৰিম, কিন্তু এই মুহূৰ্তত যি চেলিব্ৰেশ্যন আচলতে কৰা হৈছে সেই চেলিব্ৰেশ্যনৰ আমি দৃশ্য দেখুৱাইছোঁ এই মুহূৰ্তত, যিহেতু প্ৰথমটো 1 নম্বৰ ৱাৰ্ডৰ গণনা ইতিমধ্যে সম্পূৰ্ণ এতিয়া হোৱা নাই, কিন্তু তেওঁ জয়লাভ কৰিছে এজেপি প্ৰাৰ্থীগৰাকী, আৰু তেওঁলোকে গেটৰ বাহিৰত জয়লাভ কৰিছে চেলিব্ৰেশ্যন কৰাৰ এই যি দৃশ্য, সেই দৃশ্য আমি এই মুহূর্তে আমি যে আনন্দ উৎসবের যে একটা পরিবেশে দেখুৱাইছো, 1 নম্বর ওয়ার্ডত বিজেপি আর এজিপির যে মিত্রজোঁট প্রার্থী অগপক এখন আসন এৰি দিয়া হৈছিল, অগপক এখন এৰি দিছিল। প্রথম কথা হল যে হুকুম চান আলী বক্সি তেখেত প্রথমতে আসলে কংগ্রেসের প্রত্যাশী আছিল, কংগ্রেসে টিকেট নিদিয়ার কারণে সেই হুকুম চান আলী বক্সিয়ে অজপ বা অসম জাতীয়তাবাদী পার্টিৰ সিম্বলত তেখেতে নির্বাচন উপনীত হৈছিলে, আৰু দুলু আহমেদে বিগত 2-3 দিন ধৰি পেলাই কৈ আছে, তেখেতে প্ৰত্যাপন দিছিলে কংগ্ৰেছক, যদি 400 ভোটৰ বেছি যদি কংগ্ৰেছে তাত ভোট পায় তেতিয়াহলে
তেতিয়া হলে কিন্তু তেখেতে কৈছিলে যে মই আৰু ইয়াৰ পৰা ৰাজনীতি নকৰোঁ আজি তাৰ সেই কথাই ফলিয়াইছে আজি তাত এ জে পিৰ কেণ্ডিডেট হুকুমচান আলী বক্সি জিকিছে বিজেপিয়ে কৈছিলে যে হাতীখনৰ হাতীখন আখনেই বিজেপিৰ লগত থাকিব এখন আখন তাৰ পৰা হৈ গৈছে এ জে পিৰ পৰা হয় পংকজ পৰবৰা আমাৰ হৈতে এই মুহূৰ্তত সংযুক্ত হৈছে ভাৰতীয় জনতা পাৰ্টি প্ৰতিনিধি হিচাপে আপোনাক মই এটা প্ৰশ্ন সুধিম প্ৰথমে আপোনালোকৰ হাতলৈ এখন গৈছে একত্ৰিশ নম্বৰ ৱাৰ্ডখন তাৰ বাবে অভিনন্দন কিন্তু যি এক নম্বৰ ৱাৰ্ডত আপোনালোকৰ যথেষ্ট হাই ভল্টেজ এটা কেম্পেইনিং হৈছিল ৰাতুল পাটোৱাৰী আছিল তাত স্বাভাৱিক আমি অকল এটা ৱাৰ্ডত নহয় আমাৰ যি 53টা ৱাৰ্ডত নিৰ্বাচন অনুষ্ঠিত হৈছিল ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলে অতি কষ্টৰে নিৰ্বাচনী প্ৰচাৰ সেইবিলাক জেগাত চলাইছিল যথেষ্ট নিৰ্বাচনী প্ৰচাৰ চলাইছিল আৰু এইটো এটা স্বাভাৱিক আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ আইন মহাবিদ্যালয়ৰ ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক হুকুমচান আলী বক্সি সেই অঞ্চলত যথেষ্ট জনপ্ৰিয় আছিল মই নিজে আচৰিত হৈছিলোঁ তেওঁ এদিন মোক হঠাতে ফোন কৰিছিলে অতি দুখেৰে দাদা মই আজি দলৰ পৰা কংগ্ৰেছৰ পৰা মই যে কিয় বোলে মোক টিকেটটো কেঞ্চেল বোলো মই আচৰিত হৈছিলোঁ যে কি হ'ল বোলে নহয় জালুকবাৰী সমষ্টিৰ পৰা এজন কিবা আন কিবা হৈছে আৰু আণ্ডাৰহেণ্ড কিবা এটা হৈছে জালুকবাৰী সমষ্টিৰ মানুহ এজনক প্ৰাৰ্থিত্ব দিছে আৰু তাত যথেষ্ট জনপ্ৰিয় আমি অলপ আশা কৰিছিলোঁ আমি চেষ্টা কৰিছিলোঁ ছিটটো আনিব পৰা যায় কিন্তু মুখ্যমন্ত্ৰীও ৰেলি কৰিছিলে মুখ্যমন্ত্ৰীয়ে তাত কৰা নাই নাই কৰা নাই মুখ্যমন্ত্ৰী এক নম্বৰ ৱাৰ্ডলৈ যোৱা নাই হয়তো তিন চাৰিটামান ৱাৰ্ড মিলি মিলি পেলাই নাছিল এইটো বাকী আমাৰ চেষ্টা চলোৱা হৈছিল নিৰ্বাচনত জয় পৰাজয় থাকে আৰু আমাৰ প্ৰাৰ্থী যথেষ্ট এক নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থী হুকুমচান আলী বক্সিৰ জয়লাভৰ খবৰটো আমি জনাইছো এক নম্বৰ ৱাৰ্ডৰ পিছত এঘাৰ নম্বৰ ৱাৰ্ডৰ মঞ্জুলা দেৱীৰ জয় বিজেপি প্ৰাৰ্থী এঘাৰ নম্বৰ ৱাৰ্ডৰ বিজেপি প্ৰাৰ্থী মঞ্জুলা দেৱীয়ে জয়লাভ কৰিছে একত্ৰিশ আৰু এঘাৰ বিজেপিৰ দখলত মুঠ বিজেপিয়ে পাঁচখন আসন লাভ কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তলৈকে ভোটগণনা অব্যাহত আছে এঘাৰ নম্বৰ ৱাৰ্ডত মঞ্জুলা দেৱীৰ বিজেপিৰ মঞ্জুলা দেৱীৰ জয়লাভ ষ্টুডিঅ'ত আপৰ ৰাজীৱ শইকীয়া আছে আমাৰ সৈতে এই মুহূৰ্তত মই আপোনাক সুধিবলৈ বিচাৰিম শইকীয়া ডাঙৰীয়া কি ধৰণে চালে আপোনালোকে এই গোটেই নিৰ্বাচনটোত অৱতীৰ্ণ হ'ল অলপমান চালি জাৰি চালে কি কি ধৰণে আচলতে এই গোটেই নিৰ্বাচনটো লৈছে আপোনালোকে আমি আচলতে প্ৰথমবাৰৰ বাবে অসমত গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যন ইলেকশ্যনত প্ৰতিনিধিত্ব কৰিছোঁ আৰু আমাৰ এটাই জয় যে আমি প্ৰথম পদক্ষেপ হিচাপে আমি 60টা ৱাৰ্ডৰ ভিতৰত 68টা ৱাৰ্ডত আমি কণ্টেষ্ট কৰিছোঁ গতিকে সেইটো এটা আমাৰ প্ৰথম জয় আৰু ৰাইজে আমাক কেনেদৰে আঁকোৱালি লয় টেষ্টিং টাইমছ হিচাপে চালে হয় টেষ্টিং বুলি নহয় ৰাইজে আচলতে আমাক কেনেকৈ লৈছে বিৰোধী শূন্য বুলি যিহেতু শাসকীয় দলে ক'ব বিচাৰে বিৰোধী নাই বুলি কয় কংগ্ৰেছ বিজেপিৰ এ জি পিৰ মাজত পাৰ্থক্য নাই তেওঁলোকৰ মাজত নেতা মানুহৰ অহা যোৱা আজিও চলি আছে ৰাজ্যসভা নিৰ্বাচন দেখিলে গতিকে তেনে অৱস্থাত বিৰোধী শূন্য বুলি শাসকীয় দলৰ ভাষাত সেই সময়ত আপক আচলতে কেনেকৈ বিকল্প হিচাপে ৰাইজে আদৰি লয় নেকি সেই কথাটো এই নিৰ্বাচনে প্ৰমাণ কৰিব আৰু আমি আশাবাদী আমাৰ আৰ্মি পাৰ্টি নেতৃত্বত কেজুৱাল ডাঙৰীয়াই যি মূল্যবোধৰ ৰাজনীতি ৰচনা কৰিছে সমগ্ৰ দেশত কামৰ ৰাজনীতি ৰচনা কৰিছে এটা নতুন গতি দিব বিচাৰিছে ৰাজনীতিত ৰাজনীতি ব্যৱস্থাটো গোটেই পৰিৱৰ্তন কৰিব বিচাৰিছে সস্তীয়া কথা বতৰা নাইকিয়া কৰিব বিচাৰিছে সেইটো নিশ্চয় ইয়াত প্ৰতিষ্ঠা হ'ব অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ এই গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যনত নিশ্চয় ইয়াৰ উচিত ৰায় অসমৰ গুৱাহাটীবাসী ৰাইজে দিব আৰু ইতিমধ্যে আমি পৌৰসভাৰ নিৰ্বাচনত আমি দুটা ছিটত আমি ইতিমধ্যে জয়লাভ কৰি থৈছোঁ এইবাৰ কেইখন আসন আশা কৰিছে কেইখন আসন আশা কৰিছে আমি সেইটো ৰাইজে নিৰ্ধাৰণ কৰিব পঞ্জাৱতো ভাল সংখ্যা দিছিলে হয় তাতো দম্ভ অহংকাৰৰ কথা আমি এটা কথা কওঁ যে আমি প্ৰিপেৰেশ্যনটো আমি যেনেকৈ কৰিব লাগিছিলে আমি পৰীক্ষাত খুব খৰখেদাকৈ বহিবলগীয়া হৈছে খুব খৰখেদাকৈ পৰীক্ষাত বহিবলৈ প্ৰিপেৰেশ্যন আমাৰ ঠিক নাই সেইটো সকলোৱে জানে ৰাইজে বিচাৰিছে কেণ্ডিডেট আহিছে আপোনাৰ আপুনি
তেনেকে আমি নির্বাচনত অবতীর্ণ হয়েছে। নব ঠাকুরিয়া, এইবার এনেকুয়া হয়েছে যে বহু ঠাইত ওয়ার্ড আপনার আকো রিশাফল করে বেলেগ ধরনের ওয়ার্ডব আকো ষাটিটার পর আমি 31টা ওয়ার্ডর ক্ষমা করব 31টার পর 60টা আমি করা হল। এবার অকমান সময় রব লাগবে, একটা বিরতির সময় হয়েছে, বিরতি একটা লো উভতি এই প্রশ্নখিন করিম। ব্যবহার করো আটাইতক সবল আর সতেজ সিমেন্ট।